ধেমাজিৰ গেৰুকামুখ নামনি সোৱণশিৰি প্ৰকল্পত উপস্থিত কেন্দ্ৰীয় শক্তিমন্ত্ৰী ৰাজকুমাৰ সিং কেইবাটাও কাৰ্যসূচীত ভাগ লোৱাৰ উদ্দেশ্যে অসমলৈ আহিছে কেন্দ্ৰীয় মন্ত্ৰীগৰাকী। এন এছ পি চিৰ অতিথিশালাত থলুৱা উৎপাদিত বস্ত্ৰমেলাত অংশ লোৱাৰ উপৰি প্ৰকল্পটোৰ পাৱাৰ হাউচো পৰ্যবেক্ষণ কৰে মন্ত্ৰীগৰাকীয়ে। আৰু এই সন্দৰ্ভত অধিক জনাবলৈ আমি এবাৰ যাব বিচাৰিছোঁ আমাৰ ধেমাজিৰ সাংবাদিক ভাস্কৰ সভাপন্তিত্বৰ কাষলৈ। ভাস্কৰ, এই মুহূৰ্তত উপস্থিত হৈ আছোঁ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত আৰু ইয়াত ইতিমধ্যে কেন্দ্ৰীয় শক্তিমন্ত্ৰী ইতিমধ্যে আৰ কে সিং আহি উপস্থিত হৈছে আৰু আমি পোনে পোনে এই দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ। কেমেৰা পাৰ্চন পুলক আছে, এয়া পুলকে দেখুৱাইছে কেন্দ্ৰীয় শক্তি বিভাগৰ মন্ত্ৰী ইতিমধ্যে আহি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত উপস্থিত হৈছে আৰু ইয়াতে বহুকেইটা কাৰ্যসূচী লৈছে, দুদিনীয়া কাৰ্যসূচী লৈ ধেমাজিলৈ আহিছে। বিশেষকৈ আজি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত থাকিব, ইয়াতে তেখেতলোকক আদৰণি জনাইছে এন এছ পি চি কৰ্তৃপক্ষৰ তৰফৰ পৰা আৰু ইয়াৰ পাছতে প্ৰকল্প থলীলৈ যাব। ইতিমধ্যে আমি পোনপটীয়াকৈ দেখুৱাইছোঁ এয়া ঢোল ঢোলে ডগৰে ইতিমধ্যে প্ৰকল্প নামনি সোৱণশিৰি প্ৰকল্পৰ যি কাৰ্যালয়